প্রথম অবস্থা মই সঁচা কথা কব গেলে প্রথম অবস্থাত এনেকুৱা দোকানখনতে মই চেলমেনে আছিলো। 500 টকা এম আবি আছে, কিন্তু আমাৰ যিকোনো ছিজন, বিহু ছিজন বা পূজা ছিজনত আমাৰ ডিস্কাউণ্ট হোৱাৰে 500 টকা জোতাটো আপোনাৰ 300 টকা হৈ যাব। নমস্কাৰ সকলোকে, মই প্ৰাঞ্জল গগৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি আছো আপোনালোকে দেখিছে পিছফালে চেণ্ডেল জোতাৰ দোকানত, আৰু মোৰ লগত আছে গোপীনাথ দত্ত, মোৰ চিনাকি, খুব ভাল চিনাকি। আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। মোৰ ইয়ালৈ অহাৰ উদ্দেশ্যটো এনেকুৱা, ধৰি লওক আপোনালোকে অসমীয়া ল'ৰা এজন কেনেকৈ কাম কৰি আছে অকণমান জেগাটো কৈ দিয়ক। এইফালে নাজিৰা কোনখিনি আছে আপোনাৰ দোকানখন? নাজিৰা বিবি মাৰ্কেট। কেনেকৈনো অসমীয়া ল'ৰা এজনে জোতাৰ দোকানখন খুলি স্বাৱলম্বী হৈছে, লগতে জোতাৰ লগতে এইফালৰ দোকানো দিছে, কেনেকুৱাকে চলিছে ব্যৱসায় আপোনাৰ? ঠিকেই হয়, ঠিকেই আছে, মোটামুটি। কিমান দিনৰ পৰা আপুনি কৰি আছে? মই আজি 3-4 বছৰমান হৈছে। 4 বছৰমান হ'ল জোতাৰ দোকানখনৰ ওপৰতে আপুনি স্বাৱলম্বী সম্পূৰ্ণভাৱে। অকণমান দেখক ৰাইজৰ বাবে কেনেকুৱা কেনেকুৱা আপোনাৰ ওচৰত জোতা আছে, কি আছে, এভেইলেবল কি আছে? আছে, মোৰ বিভিন্ন ধৰণৰ আছে। এতিয়া এইটো কম দামী এইটো চেণ্ডেল আছে, এইটো এইটো মূল্যৱান আপোনাৰ মাত্ৰ 50 টকা হয়। এইটো ৰাইজে 50 টকা মাত্ৰ, 50 টকা ব্ৰেণ্ডত আপোনাৰ বাহু মাছ পায় নাই তেনেকে, সেই তেনেকুৱা ধৰণৰ এটা মানে বাহা মাছৰ নিচিনা নিচিনা অলপ লাইট বস্তুটো, খুব একেবাৰে লাইট বস্তু লিখাও আছে, লাইট আৰু লাইটো হয়। আৰু আৰু কি কি ধৰণৰ আপোনাৰ ইয়াতে এভেইলেবল আছে? যেনেকে আপোনাৰ এতিয়া বৰ্তমান আপোনাৰ লেডিজৰ এইটো আইটেম পাই যাব, একশ্বন এইটো ব্ৰেণ্ডৰ হয়, এনে একশ্বন লেডিজৰ হয়, ৰেড কালাৰ আপোনাৰ এমবি আছে 300 টকাত মানে বৰ ধুনীয়া জোতা। আৰু আপোনাৰ আপুনি কিমান বছৰৰ পৰা জোতা ব্যৱসায় কৰি আছে? মই আপোনাৰ 4 বছৰমান হ'ল। 4 বছৰমান হ'ল। আৰু আপোনাৰ কমফৰ্টো আছে আৰু, পানী চানি লাগিলে কোনো হয়তো মানে গেৰেণ্টি আছে? গেৰেণ্টি আছে। কিমান দিনমান চলিব জোতাটো? এইটো কমচে কম আপোনাৰ 1.5-2 বছৰ চলি যাব। 1.5-2 বছৰ আৰামছে চলিব, বঢ়িয়া। আৰু ইয়াত সকলো এজন মানুহৰ কাৰণে জোতা পোৱা যাব আপোনাৰ? সকলো পাব পাব, এই সৰু পৰা ডাঙৰলৈ লেডিজ জেন্টছ। আৰু কিবা ইউনিফৰ্মৰ জোতা চোতা পোৱা যায় নেকি? ইউনিফৰ্মৰ জোতা পাব, এনেকুৱা জোতা হৈছে আপোনাৰ, এনেকুৱা ধৰণৰ পাই যাব, বগা আছে এনেকুৱা, বগা লাগিলে বগা যাব, ফুলা লাগিলে ফুলা যাব, এনেকুৱা যাব, এইটো হৈছে হোৱাইটত, হোৱাইটত ফুলা লাগিলে ফুলা পোৱা যাব, তেনেকুৱা ধৰণৰ কথা। কেনেকুৱা প্ৰাইচিং কেনেকুৱা এইবিলাকত? এইটো বেছি দাম নহয় আপোনাৰ, 200 টকাৰ পৰা ষ্টাৰ্ট থাকে। 200 টকাৰ পৰা ষ্টাৰ্টিং আছে মিনিমাম আপোনাৰ, যিটো দেখালে চেণ্ডেল 50 টকাৰ পৰা আছে, আৰু মেক্সিমাম কিমান লাগি আছে? মেক্সিমাম 1500-2000 তেনেকুৱা দেখুৱা আছে। আৰু কি কি আপোনাৰ ওচৰত ষ্টক আছে? ষ্টক আছে আপোনাৰ সৰু বাচ্চাৰ পৰা আপোনাৰ, এইটো দেখিছিলোঁ বৰ ধুনীয়া, এইটো এইটো আৰু আপোনাৰ এতিয়া ঠাণ্ডা দিনত ব্যৱহাৰ কৰা পামছো হয়, লেডিজ পামছো, এইটো ধুনীয়াকৈ ব্যৱহাৰ কৰিব। এতিয়া কোৱা কম ৰেটত এইটো দি আছোঁ, এতিয়া বৰ্তমান এইটো এম আৰ পি আছে আপোনাৰ 200 টকা, মই 50 টকা ৰেহাই দি আছোঁ। এতিয়া কিমানত দি আছে আপুনি? মাত্ৰ 150 টকা দি আছোঁ, 150 টকাত পামছো, বঢ়িয়া। এইবিলাক জোতা ক'ৰ পৰা আহিছে? এইটো মই আনো এতিয়া দিল্লীৰ পৰা কলকাতাৰ পৰা আনো আছে। আৰু কিবা সৰু ল'ৰা জোতা দেখাইছিলে আপুনি? এইটো সৰু ল'ৰা আপোনাৰ জোতা চাব পাৰে, বুট জোতা হ'ব, 2-3 বছৰ ল'ৰা ছোৱালীয়ে পিন্ধিব পাৰে, হয়, মাত্ৰ আপোনাৰ এইটো আছে 250 টকা, এইটো 250 টকাত মই আপোনাৰ 200 টকা দিব পাৰিম, 200 টকাত এযোৰ জোতা দিব পাৰিম। এতিয়া যদি কোনোবাই আহে বিচাৰি বা ফোন কৰে, আপোনাৰ ফোন নাম্বাৰটো মই দি দিম, আৰু আহিলেও এইফালে আমাৰ এইফালে আপুনি এম চি ক্লাব পাৰ হৈ নাজিৰা পাৰ হওঁতে, হয়নে? হয় হয়, এইফালে আছে এম চি ক্লাব, এইখিনি আছে, আৰু এইফালে কলেজ তিনিআলি নহয়, কলেজ তিনিআলিৰ মাজতে পৰে দোকানখন আছে, আপোনালোকে আহিব। আৰু দাদাই খুব ধুনীয়াকৈ এইফালে পাণ তামোলৰো কাম কৰি আছে, মানে একচুৱেলি মই আহিলোঁ দেখাবলৈ কি, অসমীয়া ল'ৰা এজনে নাজিৰা টাউনত জোতাৰ দোকান খুলি স্বাৱলম্বী হৈ আছে, খুব ভাল কথা, লাগি থাকক। আৰু আপোনাৰ কিবা এক্সক্লুচিভ দেখাবলগীয়া আছে নেকি? এইবিলাকৰ দাম কেনেকুৱা? এইবিলাকৰ আপোনাৰ 250 হয়, 250 টকা, 250 টকা, যিকোনো চব 250 ৰেঞ্জৰ নেকি? এইখিনি বেছি হওক, তেনেকুৱা 250 আছে, এইটো আছে আপোনাৰ 300 আছে, 300 হয়, এইটো আছে আপোনাৰ 250, এনেকুৱা
Exxon, butter পোৱা যায় বটা পাবো লিলেক্স পাবো ফ্লাইট পাবো একুয়ালাইট আছে গুটেখিনি আতে পোৱা যায় আৰু সাৱাৰ স্যান্ডেলো পোৱা যায় হল স্পুনি পোৱা যায় হয় কৈছে কানে আজি এই মানটো দেখা পাইছো হয় আপুনি প্ৰথম অৱস্থাত কিমান পৰা আৰম্ভ কৰিছিল প্ৰথম অৱস্থাত মই সঁচা কথা কবলে প্ৰথম অৱস্থাত এনেকুৱা দোকানতে মই সেলমেনে আছিলো হ্যাঁ কি কয় দেখিছে মানুহে কষ্ট কৰিব লাগিব এয়া প্ৰথমে এনেকুৱা অৱস্থাত মই এখন পঢ়া শুনা কৰি বেকাৰ আছিলোঁ এটা ফোন এটা ভগাই ভাগি দিয়াৰ কাৰণে মই চেলমেন খাটিছিলোঁ এখন দোকানত অলপ বেছি দূৰ নহয় অকণমান আগত তাৰপিছতে সেই শিক্ষা পাইহে মই এই এখন দোকানখন নিৰ্মাণ কৰিলোঁ দুটা এখন চেলমেন আহিছোঁ এই তাৰ শিক্ষা পাইহে মই এতিয়া এই পদ্ধতি আহিলোঁ চব এখন দোকানত চেলমেন থকাৰ পিছত আহি এখন নিজৰ দোকান কৰিছে আৰু নাজিৰা আহে টাউনত দোকান ভাড়া ভাড়া দোকান নে অঁ ভাড়া দোকান ভাড়া লৈ আপুনিও চলিছে অঁ ভাড়াও দিছে হয় সকলোখিনি হৈছে খুব ভাল কথা আৰু কষ্টকে লাগি আছে মানুহজনে হয় লাগি থাকক বঢ়িয়া লাগিলে দাদাৰ পৰা শিকিবলগীয়া কথা বহুত আছে তেওঁ বহুত কষ্ট কৰি এইখিনি পাইছেহি আৰু ধন্যবাদ থাকিলে দাদাৰ দোকানত আহিলোঁ জোতা চেণ্ডেল চালোঁ এতিয়া মোৰ ভিডিঅ' চাই যদি কোনোবা আহে কাষ্টমাৰ আহিলে আপোনাৰ ওচৰত কিবা ডিছকাউণ্ট দিব নেকি আৰু অঁ এওঁ যদি আহে এওঁ পাঞ্চল গগৈ এওঁ যদি নাম কয় মই এওঁ বহুত ডিছকাউণ্ট কৰি দিম যেনেকৈ এতিয়া বৰ্তমান কোৱা হ'ল কথা হয় তেনেকুৱা বহুত ডিছকাউণ্ট কৰি দিম ধন্যবাদ থাকিল আপোনালে ধন্যবাদ থাকিল সকলোৱে ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ বাবে আৰু দাদাক সহায় কৰক আপোনালোকে আহক দোকানলৈ সহায় ইন দ্য চেন্স মানে দোকানলৈ আহক যদি পচন্দ হয় বস্তু কিনক আৰু আগবাঢ়ি যোৱাত সহায় কৰক ধন্যবাদ থাকিল দাদা আপোনালৈ ধন্যবাদ